নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে আছাম ষ্টাডি ইনফো চেনেলটিলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকৰ মাজলৈ দ্বাদশ শ্ৰেণীৰ অসমীয়া পাঠ 1 অৰ্থাৎ মোৰ মাতৃমুখ দৰ্শন পাঠটোৰ সকলোখিনি কুৱেশ্যন এনচাৰ তোমালোকৰ মাজলৈ লৈ আহিছোঁ। তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো শেষলৈকে চাই যাব, স্কিপ নকৰিবা। তোমালোকে এই ভিডিঅ'টোত শ্বৰ্ট কুৱেশ্যন, লং কুৱেশ্যন সকলোখিনি পাবা। আৰু তোমালোকক মই এটাই ৰিকুৱেষ্ট কৰিম, তোমালোকে যদি চেনেলটো প্ৰথমে তেনেহ'লে চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি দিবা, নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা, যাতে আমি দিয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন তোমালোকৰ ওচৰত পাই থাকে। তোমালোকে নিশ্চয়কৈ ভিডিঅ'টো লাইক এটা কৰি দিবা। তো ব'লা আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমটো কুৱেশ্যনত তোমালোকে মন কৰিবা, ইয়াত আছে তোমালোকে স্ক্ৰীনত দেখিছা, নিজৰ বহীত লিখি ল'বা। মই তোমালোকক কুৱেশ্যনটো আৰু উত্তৰটো কৈ দিম। মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটো ক'ৰ পৰা সংগ্ৰহ কৰা হৈছে? উত্তৰ তোমালোকে লিখিবা। মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক পাঠটো ডক্টৰ নগেন শইকীয়া সম্পাদিত বেজবৰুৱা ৰচনাৱলীৰ প্ৰথম খণ্ডৰ পৰা সংগ্ৰহ কৰা হৈছে। তোমালোকে স্ক্ৰীনত দেখি থকা নেক্সট কুৱেশ্যনত তোমালোকে মনত কৰিবা, লক্ষ্মীনাথ বেজবৰুৱাক কিয় অসমীয়া চুটিগল্প জনক বুলি কোৱা হয়? উত্তৰ লিখিবা। জোনাকী আলোচনীত লক্ষ্মীনাথ বেজবৰুৱাই তেওঁৰ দ্বাৰা ৰচিত গল্পৰ জৰিয়তে অসমীয়া চুটিগল্পৰ শুভাৰম্ভ বিকাশৰ যাত্ৰাৰ সূচনা কৰে। সেয়েহে লক্ষ্মীনাথ বেজবৰুৱাক চুটিগল্পৰ জনক বুলি কোৱা হয়। তেওঁৰ ৰচিত চুটিগল্প হ'ল জোনবিৰি, সাধুকথাৰ কুকি, কেহুকলি, সুৰভি ইত্যাদি। এইবাৰ তোমালোকে এইটো কুৱেশ্যনলৈ মন কৰিবা, স্ক্ৰীনত দেখি থকা। মোৰ মাতৃমুখ দৰ্শনত লেখকে উল্লেখ কৰা মাজিও আৰু জ্ঞান কোন আছিল? উত্তৰ লিখিবা তোমালোকে। মোৰ মাতৃমুখ দৰ্শনত লেখকে উল্লেখ কৰা মাজিও আছিল সুকবি, সুবিখ্যাত চাহ খেতিয়ক সদাগৰ শ্ৰীযুত চন্দ্ৰকুমাৰ আগৰৱালা, আৰু জ্ঞান আছিল আৰশল কলেজৰ প্ৰসিদ্ধ প্ৰিন্সিপাল মিষ্টাৰ জে বৰুৱা বেৰিষ্টাৰ এৰ। এই কুৱেশ্যনটো যেনেকৈ আছে তোমালোকে তেনেদৰে নিজৰ বহীত লিখি ল'বা। যিহেতু এই কুৱেশ্যনটো প্ৰত্যেকবাৰে পৰীক্ষাত আহি আছে, তো তোমালোকৰ বাবে এইটো কুৱেশ্যন অতিকৈ ইম্পৰ্টেণ্ট হ'ব। এইবাৰ এইটো কুৱেশ্যনত তোমালোকে মন কৰিবা, একেবাৰে ওপৰৰ কুৱেশ্যনটো চাবা তোমালোকে। লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰীকৃষ্ণ কথা কি বিষয়ক গ্ৰন্থ? উত্তৰ তোমালোকে লিখিবা। লক্ষ্মীনাথ বেজবৰুৱাৰ শ্ৰীকৃষ্ণ কথা এখন তত্ত্বমূলক গ্ৰন্থ। নেক্সট কুৱেশ্যন তোমালোকক কৈছোঁ, লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীক ভাল লগাৰ 3টা কাৰণ উল্লেখ কৰা। লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীক ভাল লগাৰ 3টা কাৰণ উল্লেখ কৰা। এইটো আহি থাকে, উত্তৰ তোমালোকে চাবা। লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীক ভাল লগাৰ কাৰণ 3টা হ'ল, 1 গুৱাহাটীৰ প্ৰাকৃতিক সৌন্দৰ্য, আৰু 2 হ'ল গুৱাহাটীৰ ঐতিহাসিক উৎকৰ্ষ, আৰু 3 হ'ল গুৱাহাটীৰ প্ৰাচীন জ্ঞান গৌৰৱৰ গৰিমা। তোমালোকে যেনেদৰে আছে তেনেদৰে লিখি দিবা। মই তোমালোকক আকৌ এবাৰ কৈ দিছোঁ, লক্ষ্মীনাথ বেজবৰুৱাৰ গুৱাহাটীক ভাল লগাৰ কাৰণ 3টা হ'ল, 1 গুৱাহাটীৰ প্ৰাকৃতিক সৌন্দৰ্য, 2 গুৱাহাটীৰ ঐতিহাসিক উৎকৰ্ষ, আৰু 3 হ'ল গুৱাহাটীৰ প্ৰাচীন জ্ঞান গৌৰৱৰ গৰিমা। তাৰপিছতে একেবাৰে ওপৰৰ কুৱেশ্যনটো তোমালোকে চাবা। ইয়াত তোমালোকক কুৱেশ্যনটো কৈ দিছোঁ, কমেডি অফ এৰৰ্ছ অসমীয়া ভাঙনি ভ্ৰমৰংগ কোন চনত প্ৰকাশ পাইছিল? উত্তৰ তোমালোকে লিখিবা। কমেডি অফ এৰৰ্ছ অসমীয়া ভাঙনি ভ্ৰমৰংগ 1888 চনত প্ৰকাশ পাইছিল। আকৌ এবাৰ কৈ দিছোঁ, কমেডি অফ এৰৰ্ছৰ অসমীয়া ভাঙনি ভ্ৰমৰংগ 1888 চনত প্ৰকাশ পাইছিল। নেক্সট কুৱেশ্যন তোমালোকে চাবা, যথা নিযুক্ত হম্পি তথা কৰুমী পদটিৰ অৰ্থ লিখা। কুৱেশ্যনটো মই তোমালোকক আকৌ এবাৰ কৈ দিছোঁ, যথা নিযুক্ত হস্মি তথা কৰুমী পদটিৰ অৰ্থ লিখা। উত্তৰটো তোমালোকে লিখিবা। উক্ত সংস্কৃত পদটিৰ অৰ্থ হ'ল যিদৰে বা যিটো কামৰ বাবে নিযুক্ত হৈছে তাকে কৰিছে। এইটোৱে হ'ল ইয়াৰ উত্তৰটো। আৰু তাৰপিছত তোমালোকে কুৱেশ্যন দেখিছা, সম্বলপুৰ ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? উত্তৰটো হ'ল সম্বলপুৰ ভাৰতৰ উৰিষ্যা ৰাজ্যত অৱস্থিত। তাৰপিছত তোমালোকে কুৱেশ্যনটো চাবা, বেজবৰুৱাই মাতৃমুখ দৰ্শনৰ বাবে ক'ৰ পৰা ক'লৈ যাত্ৰা কৰিছিল? উত্তৰটো হ'ল বেজবৰুৱাই মাতৃমুখ দৰ্শনৰ বাবে সম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰিছিল। নেক্সট কুৱেশ্যন হ'ল, 1930 চনৰ 11 ছেপ্টেম্বৰত সম্বলপুৰৰ পৰা অসমলৈ যাত্ৰা কৰোঁতে বেজবৰুৱাৰ সংগী কোন আছিল? উত্তৰ লিখিবা। বেজবৰুৱা দেৱৰ সহধৰ্মিনী প্ৰজ্ঞা সুন্দৰী আৰু সৰু জীয়ৰী অসমলৈ যাত্ৰা কৰোঁতে বেজবৰুৱাৰ সংগী আছিল। এইটো কুৱেশ্যন তোমালোকে অতিকৈ প্ৰয়োজনীয়, তোমালোকে ভালদৰে চাবা। মই তোমালোকৰ মাজৰ কুৱেশ্যনখিনি দিছোঁ পাঠটোৰ, তোমালোকে এইখিনি নিজৰ জিবিটি তোমালোকে নাপাবা, মই তোমালোকক মাজৰ পৰা বিচাৰি দিছোঁ। তাৰপিছত চাবা, লক্ষ্মীনাথ বেজবৰুৱাৰ ৰচিত এখন ধেমেলীয়া নাটকৰ নাম লিখিবা। উত্তৰটো হ'ল, লক্ষ্মীনাথ বেজবৰুৱাৰ ৰচিত এখন ধেমেলীয়া নাটকৰ নাম হ'ল লিটিকাই। তোমালোকে এইটো কুৱেশ্যন মন কৰিবা,
লক্ষ্মীনাথ বেজবৰুৱাই কলকাতাৰ কোনখন উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ পৰা BA ডিগ্ৰী লাভ কৰে? উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাই কলকাতাৰ জেনেৰেল এছেম্বলি ইনষ্টিটিউচনৰ পৰা BA ডিগ্ৰী লাভ কৰে। আকৌ এবাৰ কৈছোঁ, তোমালোকক কৈ দিছোঁ মই। লক্ষ্মীনাথ বেজবৰুৱাই কলকাতাৰ কোনখন উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ পৰা BA ডিগ্ৰী লাভ কৰে? লক্ষ্মীনাথ বেজবৰুৱাই কলকাতাৰ জেনেৰেল এছেম্বলি ইনষ্টিটিউচনৰ পৰা BA ডিগ্ৰী লাভ কৰে। আৰু নেক্সট কুৱেশ্যন তোমালোকে চাবা, অভাউষা সভা মানে কি? অসমীয়া ভাষাৰ উন্নতি সাধিনী সভা। এইটো তোমালোকে জনাটো অত্যন্ত প্ৰয়োজনীয় হয়। অভাউষা সভা মানে কি? অসমীয়া ভাষা উন্নতি সাধিনী সভা। তাৰপিছত প্ৰশ্নটো আহিলে, মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক মাতৃ শব্দৰে কি বুজা হৈছে? কিমান বছৰৰ অন্তত লেখকৰ মাতৃমুখ দৰ্শন হৈছিল? উত্তৰ তোমালোকে লিখিবা। মোৰ মাতৃমুখ দৰ্শন শীৰ্ষক মাতৃ শব্দটিৰ দ্বাৰা লেখকৰ জন্মভূমি অসমৰ কথা বুজোৱা হৈছে। লেখকৰ প্ৰায় 1.5-2 বছৰৰ অন্তত মাতৃমুখ দৰ্শন হৈছিল। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই আজি এই পাঠটোৰ সকলোখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ তোমালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে দি দিলোঁ। যদি এই ভিডিঅ'টো তোমালোকক ভাল লাগিলে লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীসকলে এই লিংকটো শ্বেয়াৰ কৰি দিবা। আৰু তোমালোকক মই এটা কথা কৈ দিছোঁ, 11ৰ পৰা 20 বছৰৰ তলৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা অতিকৈ ভাল এপছ আহি পৰিছে, ফেমপে। মই তোমালোকৰ ডেছক্ৰিপশ্যনৰ লিংকটো দি থ'ম। তোমালোকে সেই এপছটো ডাউনলোড কৰি ৰেজিষ্টাৰ কৰি ল'বা। নিজৰ আধাৰ কাৰ্ড আৰু মা বা দেউতাৰ পান কাৰ্ড দি তোমালোকে ৰেজিষ্টাৰ কৰি ল'বা। আৰু তোমালোকে এপছটো ইনষ্টল কৰোঁতে তোমালোকে ডাইৰেক্ট ৰেজিষ্টাৰ কৰিলে তোমালোকৰ তাত 50 টকা সোমাব। তো তেনেকৈ তোমালোকে ৰেফাৰ কৰিব পাৰিবা আৰু তোমালোকে সেইটোৰ যোগেদি নিজৰ অনলাইন পে'মেণ্ট, ৰিচাৰ্জ আদি ইত্যাদি বহুতখিনি কাম কৰিব পাৰিবা। তো তোমালোকে ডাউনলোড কৰি ল'বা। আজিলৈ ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিবা। তো